নমস্কাৰ মনোমণিসকল, আপোনাৰ সকলো মই ইউটিউব চেনেল অমনিবেজন হ'বলৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ শিল্পগ্ৰাম গুৱাহাটী চলি থকা নেশ্যনেল হেণ্ডলুম এক্সপ'লৈ, আৰু এই এক্সপ'টো 24 জানুৱাৰীলৈ চলিব। চ' তেতিয়াহ'লে ভিতৰলৈ সোমাই যাওঁ আৰু কি কিনো ব্যৱস্থা কৰিছে এক্সপ'ৰ আপোনালোকক দেখুৱাই যাম। এই মেলাখনত আপোনালোকে কাপোৰৰ পৰা আৰম্ভ কৰি গহনা সকলো আপোনালোকে হেণ্ডলুমৰে বস্তু পাব। বিভিন্ন ষ্টেটৰ পৰা ইয়ালৈ আহিছে প্ৰদৰ্শনী কৰিবলৈ তেওঁলোকৰ হেণ্ডলুম প্ৰডাক্ট। চ' বিৰাজকৰ ইয়াতে হেণ্ডলুম মেলা হৈ আছে আৰু ইয়াতে নৰ্থ ইষ্টৰ সকলো ষ্টেটৰে হেণ্ডলুম ইয়াতে প্ৰদৰ্শন কৰা হৈছে। চ' সঁচাকৈ খুব ভাল এটা পদক্ষেপ লৈছে ইয়াতে নৰ্থ ইষ্টৰ। আপোনালোকে বিভিন্ন ধৰণৰ হেণ্ডলুমৰ কাম ইয়াতে আপোনালোকে দেখা পাব আৰু ইয়াতে ক্ৰয় কৰিব পাৰিব। চ' মই আপোনাক দেখুৱাই যাম কেনেকুৱা ধৰণৰ প্ৰডাক্ট ইয়াতে, হেণ্ডলুমৰ প্ৰডাক্ট ইয়াতে আছে। মই কলিকেজনলৈ আহিছিলোঁ, বা কি চাইছে মেখেলা চাদৰ কেনেকুৱা, কোনটো পচন্দ হৈছে আপোনাৰ? আৰু কি কি কিবা ল'লেনে আপুনি? আপোনালোকক দেখুৱাম কি কি ললো আমি, আৰু বহুত আছে বিপণী, আপোনাক দেখুৱাই যাম। চ' ভিউজসকল, ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল পাইছে প্লিজ লাইক ছাবস্ক্রাইব কৰিব নাপাহৰিব। ধন্যবাদ।